সাহিত্য বার্তালৈ স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ আলোচনা। আজিৰ আলোচনাৰ বিষয় হৈছে স্থাপত্য। অসমীয়া স্থপতিবিদ্যাৰ পটভূমিলৈ লক্ষ্য কৰিলে প্ৰথমেই আমি ক'ব লাগিব, অসমৰ বিভিন্ন জনজাতিসকলৰ ভিতৰত কছাৰীসকলে প্ৰথমেই বিবিধ ভাস্কৰ্য আৰু স্থপতিবিদ্যাৰ জন্ম দিছিল। এই কছাৰীসকলক পৰম্পৰাগতভাৱে কিৰাত নামেৰে জনা যায়। বিবিধ ভাস্কৰ্য আৰু স্থপতিবিদ্যাৰ ধ্বংসা অৱশেষ থকা কিৰাতশাসিত কেইবাখনো মহানগৰী ইতিমধ্যে আৱিষ্কৃত হৈছে। উত্তৰ কাছাৰ পাৰ্বত্য জিলাৰ মাহুৰ নদীৰ পাৰৰ মাইবং নামে ঠাইত ষোড়শ শতিকাৰ কোনো কছাৰী ৰজাৰ দ্বাৰা নিৰ্মিত শিলকাটি উলিওৱা এটা মন্দিৰৰ নিদৰ্শন পোৱা গৈছিল। ৰণচণ্ডীৰ মূৰ্তি প্ৰতিষ্ঠা কৰা এই শৈল্য মন্দিৰৰ ছালৰ নমুনাত কৰা ধনুভৰীয়া ছালৰ চাৰিকোণীয়া কোঠাত এতিয়াও নামনি অসমৰ বৈষ্ণৱসকলৰ আৰাধ্য দেৱতাৰ প্ৰতিকৃতি প্ৰতিষ্ঠা কৰা হয়। মধ্যযুগৰ প্ৰাচীন অসমত ৰজা ভাস্কৰ বৰ্মনৰ দিনত কেইখনমান তাম্ৰলিপিৰ বাহিৰে গুৱাহাটীৰ ওচৰত থকা সুৰেন্দ্ৰ বৰ্মা কিছু শিলালিপি আৰু মিকিৰ পাহাৰৰ বৰগঙাত থকা মহাভূতি বৰ্মনৰ দিনৰ এটা মন্দিৰৰ ভগ্নাৱশেষ আৰু শিলালিপিৰ বাহিৰে এই কালচোৱা স্থাপত্যৰ সৃষ্টিৰ পৰা মূল্য থকা আন কোনো নিৰ্ভৰযোগ্য চিহ্ন পোৱা নাযায়। সেইটো সময়ত আমি মধ্যযুগৰ এই স্থাপত্যৰ নিদৰ্শন হিচাপে আমি এইখিনিকেই ধৰিব পাৰোঁ। এতিয়া গঠনীতিৰ অনুসৰি স্থাপত্যক বিভিন্ন প্ৰকাৰে নামকৰণ কৰা দেখা যায়। যেনেকৈ নাগৰৰ দাক্ষিণাত্যৰ আদৰ্শত গঢ় লোৱা আৰু বেখৰ দক্ষিণ বিন্ধৰ আৰ্হিত গঢ় লোৱা আৰু দাবীৰ দক্ষিণ ভাৰতীয় ৰীতিত গঢ়া এই তিনিবিধৰ স্থাপত্যৰ নিদৰ্শন আমি দেখিবলৈ পাওঁ। অসমত স্থপতিবিদ্যাৰ নিৰ্মাতাৰূপে সৰ্বশ্ৰেষ্ঠ আহোম যুগক কোৱা হয়। আহোম যুগৰ স্থাপত্যৰ চানেকি আজিও অক্ষত অৱস্থাত পোৱা যায়। ৰংঘৰ, তলাতল ঘৰ, কাৰেং আদিৰ দুৱাৰ খিৰিকীত সামান্য পৰিমাণে পাৰ্চী বা মোগলাই আৰ্হি থকা যেন লাগিলেও প্ৰকৃততে আহোম যুগত অসমীয়াৰ এটি স্বকীয় স্থাপত্য ৰীতি গঢ় লৈ উঠিছিল। আনহাতে কম্বোডিয়াৰ আংকৰভাটৰ স্থাপত্যশৈলীৰ লগত হুবহু মিল থকাটোৱে টাই স্থাপত্যৰ প্ৰভাৱৰ কথাও ঘোষণা কৰে। গড়গাঁৱৰ কাৰেং, ৰংপুৰৰ তলাতল আৰু ৰংঘৰৰ চানেকি স্থানীয় প্ৰয়োজনীয়তাৰ ভিত্তিত নিৰ্মিত হৈছিল বুলি ক'ব পৰা যায়। কিন্তু মন্দিৰবিলাক উত্তৰ ভাৰতীয় নাগৰ শৈলীৰ। জয়সাগৰৰ পশ্চিম পাৰৰ নামনিত নাতিগোহাঁই দৌল বুলি এটা সম্পূৰ্ণ গৌৰীয় আৰ্হিৰ সৰু দৌল আছে। এইটো পোৰামাটি ভাস্কৰ্যৰ উৎকৃষ্ট আহোমযুগীয় নিদৰ্শন বুলি কোৱা হয়। আহোম যুগত সৰু নৈ আৰু জান জুৰিৰ ওপৰত ভালেমান শিলৰ সাঁকোৰ তৈয়াৰ কৰিছিল। তাৰে ভিতৰত নামদাং নৈ শিলৰ সাঁকোৰ গাঁথনি চমৎকাৰ। আজিও নামদাং নদীৰ শিলৰ সাঁকোৰ অক্ষত অৱস্থাত পোৱা যায়। বৰ্তমান দৰিকাৰ শিলহাঁকো, ডিজয় শিলহাঁকো ভাল হৈ থকা দেখা গৈছে। মানুহৰ মনৰ ওপৰত সুকুমাৰ কলাৰ প্ৰভাৱ শক্তিশালী। স্থাপত্যও সুকুমাৰ কলা। আজিৰ দিনত ভাৰতীয় বা অসমীয়া স্থাপত্যত প্ৰতিফলিত হ'ব লাগিব আমাৰ আজিৰ নতুন মনটো। আমি আমাৰ এই মনটোকেই প্ৰতিফলিত কৰি তুলিব লাগিব আমাৰ নতুন অসমৰ স্থাপত্যত। ইয়াত থাকিব লাগিব নিজা বৈশিষ্ট্য আৰু আমাৰ বিশ্বমুখী মনৰ প্ৰতিবিম্ব। ব্ৰিটিছ যুগৰ অসমত অসমীয়া স্থাপত্য বুলি একো এটা বস্তু নথকাৰ দৰে ব্ৰিটিছৰ যুগত আমাৰ যিবোৰ ৰাজহুৱা ঘৰ বাৰী হল সেইবোৰ আটাইবোৰে এলিজাবেথীয় ভিক্টোৰিয়ান যুগৰ ইংৰাজী স্থাপত্য নিদৰ্শনৰ। ব্ৰিটিছ যুগত ভাৰতীয় শিল্পীয়েও অৱশ্যে এটা আধুনিক স্থাপত্য গঢ় দিয়াৰ চেষ্টা কৰা পৰিলক্ষিত হয়। সেইবোৰৰ নিদৰ্শন হিচাপে আমি ক'ব পাৰোঁ বৰোদাৰ লক্ষ্মী বিলাস প্ৰসাদ, কাশী হিন্দু বিশ্ববিদ্যালয়, নিজামৰ ৰাজ্যৰ কিছুমান ঘৰ আৰু শান্তি নিকেতনৰ উত্তৰায়ণ। শেষত আমি ক'ব পাৰোঁ যিসকল শিল্পীয়ে পাৰে অংকনৰ যোগেদি আৰু যিসকলে আঁকিব নাজানে তেওঁলোকে তাৰ সমালোচনা দি আমাৰ নতুন অসমীয়া স্থাপত্যৰ ৰূপ উলিয়াবলৈ যত্ন কৰক।